বন্ধুসকল নমস্কাৰ প্ৰেম জনমে জনমে এই কাহিনীটিৰ দ্বিতীয় অংশটি আগবঢ়াইছোঁ যদি আপোনালোকে প্ৰথম খণ্ডটি শুনা নাই তেনেহ'লে আপোনালোকে প্ৰথম খণ্ডটি আগতে শুনি ল'ব তেতিয়াহে এই কাহিনীটো বুজাত আপোনালোকৰ সুবিধা হ'ব আহক কাহিনীটি আৰম্ভ কৰোঁ প্ৰেম জনমে জনমে জামুগুৰিৰ পৰা অহাৰ পিছৰ পৰাই দিগন্তই মন মাৰি বহি থাকিবলৈ ল'লে ভাত পানী সময়মতে নোখোৱা হ'ল কিবা চিন্তা কৰি থাকিবলৈ ল'লে মাক দেউতাক খালেও মন কৰিছে তাৰ এই অৱস্থা মাকে দেউতাকক ক'লে বাবা এনেকুৱা কিয় কৰি আছে তাক এবাৰ ডাক্তৰক দেখুৱাই আনিব লাগিছিল এৰা কথাষাৰ ময়ো মন নকৰা নহয় দেউতাকে ক'লে কিন্তু তাৰ বেমাৰটো ডাক্তৰে ভাল কৰিব নোৱাৰে আপুনি এইবোৰ কি কৈছে বাবাৰ এনে কি বেমাৰ হৈছে যে তাক ডাক্তৰে ভাল কৰিব নোৱাৰে মোৰ এটাই ল'ৰা হে ভগৱান তোমাৰ এয়া কি লীলা কৰিছা এই বুলি কৈ মাকে চিঞৰি চিঞৰি কান্দিব ধৰিলে ঢেক তুমি কান্দিছা কিয় এনেকুৱা বয়সত ডেকা লৰা এনেধৰণৰ বেমাৰ হয়েই তুমি কন্দাকটাখন নকৰিবাচোন পুৰৱী মই জীয়াই আছোঁ নহয় মই কিবা এটা উপায় উলিয়াম নহয় মাকৰ কান্দোন শুনি দিগন্ত দৌৰি আহিল মা মা তুমি কান্দিছা কিয় দেউতা তুমি কিবা ক'লা নেকি মাক মায়ে এনেকৈ চিঞৰি চিঞৰি কান্দিব লগা হ'ল যে পুৰৱী এতিয়া কোৱা পুতেৰক তুমি কিয় কান্দিছা চোৱা পুতেৰে একেবাৰে মোকে দুখী সজাই পেলালে এতিয়া বুজাই থাকা পুতেৰক মই যাওঁ ডাক্তৰ বিচাৰি এইবুলি কৈ দেউতাকে সিহঁতৰ কাষৰ পৰা আঁতৰি আহিল আৰু মোবাইলটো হাতত লৈ ৰমেনক ফোন কৰিলে ৰমেন তই আমাৰ ঘৰলৈ আহিবিচোন এতিয়াই কি হ'ল খুৰা সকলো ঠিকেই আছে নহয় ৰমেনে ভয়ে ভয়ে সুধিলে সকলো ঠিকে ঠেকে আছে তই মাথো আমাৰ ঘৰলৈ সোনকালে আহ ঠিক আছে খুৰা মই আহি আছোঁ এই বুলি কৈ ৰমেনে ফোনটো কাটিলে আৰু মনে মনে সি ভাবিলে ৰমেন আজি তই বেয়াকৈয়ে ফাঁচিলি সঁচাকৈয়েও বিপদ আৰু মিছা ক'লেও বিপদ হে ঈশ্বৰ আজিলৈ বছোৱা আৰু তোমাৰ চৰণতে পৰিছোঁ হে প্ৰভু ৰমেনে চুচুক চামাকৈ গৈ দিগন্তৰ ঘৰ পালেগৈ অঁ ৰমেন আহিলি আহ এইফালে আহ দিগন্তৰ দেউতাকে ৰমেনক দেখি মাত লগালে হয় খুৰা কওকচোন মোক কিয় মাতিছিল ক'ম ক'ম ইমান হৰধৰ কৰাৰ কিনো প্ৰয়োজন আছে তই আহিছহে বহোন কিছু সময় ৰমেনে খঙেৰে মনে মনে ভাবিলে এই মানুহজনে কি ক'বলগীয়া আছে সোনকালে নকয় কিয় মিছাতে যে টেনশ্যন সোপা দি আছে দিগন্তৰ দেউতাকে মাকক চিঞৰি মাতিলে পূৰবী চাওঁ এইফালে আহাচোন এয়া দিগন্তৰ বেমাৰৰ ঔষধ বিচাৰি পালোঁ ৰমেনে আকৌ মনে মনে ভাবিলে এই মানুহজনে কিনো বলকি আছে মই হ'লে একো বুজি পোৱা নাই আৰু কিছু সময় ইয়াত থাকিলে মই পগলা হ'বলৈ আৰু বেছি পৰ নালাগে খুৰা মই যাওঁ নেকি ৰচোন যাবি আজি মোৰ এটা কাহিনী শুনিব মন গৈছে সেয়ে তোক মাতি আনিছোঁ এতিয়া কচোন কাহিনীটো প্ৰথমৰ পৰা শেষলৈকে কাহিনী মানে ৰমেনে সুধিলে অঁ তহঁতে যে জামুগুৰি গৈছিলি তাত এনেকুৱা কি হৈছিল যে আমাৰ বাবাই তাৰ পৰা অহাৰ পৰা মন মাৰি আছে সময়ত খোৱা বোৱা কৰা নাই ইমান ফূৰ্তি কৰি থকা ল'ৰাটোৱে এনেকৈ দুখ মনেৰে কিয় আছে নিশ্চিতভাৱে প্ৰেম ৰোগেই হ'ব এতিয়া তই কচোন কোন ছোৱালীয়ে তাক এই ৰোগ দিছে আৰু ইয়াৰ নিৰাময় কেনেকৈ কৰিব পাৰি সেয়েহে তই গোটেই কথাবোৰ মোক ভাঙি পাতি কাতে মই ইয়াৰ এটা সমাধান উলিয়াব পাৰোঁ খুৰা দিগন্তই এই অৱস্থাৰ কাৰণ ছোৱালী নহয় ছোৱালীৰ মাকহে ৰমেনে ক'লে কি কৈছ তই এইবোৰ তই আমাৰ দিগন্তই ছোৱালীৰ মাকৰহে প্ৰেমত পৰিছে নেকি নহয় অ খুৰা সি জোনমুণি নামৰ এজনী ছোৱালীৰ প্ৰেমত পৰিছিল আমি যেতিয়া জামুগুৰিলৈ বিয়া হ'বলৈ গৈছিলোঁ কিন্তু এইবাৰ যেতিয়া আমি সিহঁতৰ ঘৰলৈ গৈছিলোঁ আমাক তেওঁলোকে প্ৰথমে আলহী হিচাপে খুব ধুনীয়াকৈ সা সন্মান কৰিছিল কাৰণ তেওঁলোকে দিগন্ত আৰু জোনমণিৰ সম্পৰ্কটোৰ বিষয়ে জানিছিল আৰু তেওঁলোকে সিহঁতৰ এই সম্পৰ্কটো আগবঢ়াটোৱে বিচাৰিছিল তেনেহ'লে লেঠাটো লাগিল ক'ত সেইটো ক খৰা লেঠাটো মানে তেতিয়াই লাগিল যেতিয়া তেওঁলোকে দিগন্তৰ দেউতাকৰ নামটো সুধিলে মানে আপোনাৰ আপোনাৰ নামটো শুনাৰ লগতে জোনমণি মাকে সিহঁতৰ সম্পৰ্কৰ বিৰোধিতা আৰম্ভ কৰিলে আৰু তেওঁ এনেদৰে ক'লে মোৰ ছোৱালী যদি ঘৰতে বুঢ়ী হৈ যাওক তথাপিও কুশল শইকীয়াৰ ঘৰৰ বোৱাৰী হ'বলৈ নিদিওঁ মই জীয়াই থকালৈ এনেকৈয়ে ৰমেনে দিগন্তৰ দেউতাকক সকলোবোৰ কথা ভাঙি মাতি ক'লে দিগন্তৰ দেউতাকে সকলোবোৰ কথা শুনাৰ পিছতে বহাৰ পৰা থিয় হৈ মাথো ক'লে হে ভগৱান তোমাক বহুত বহুত ধন্যবাদ দিগন্তৰ দেউতাকে পুনৰ সুধিলে কি নাম আছিল জোনমণি মাকৰ মঞ্জু অঁ মঞ্জু আৰু এটা কথা ৰমেন জোনমণিৰ এতিয়া মনৰ সালসলনি হৈছে নেকি নাই খুৰা জোনমণিৰ মন কেতিয়াও সলনি নহয় মোৰ ভয় হৈছে তাইক কিবা অঘটন কৰি পেলাই বুলিহে নাই এইটো কেতিয়াও হ'বলৈ নিদিওঁ দেউতাকে ক'লে ৰমেন তই অহাকালি আমাৰ লগত ওলাবি আমি জামুগুৰিলৈ যাম কিন্তু খুৰা কোনো কিন্তু নাই ইয়াত মোৰ ল'ৰা জীৱনৰ কথা জড়িত হৈ আছে মই যাম লাগিলে তেওঁলোকৰ হাতে ভৰিয়ে ধৰিম ঠিক আছে তেন্তে আমি কালি জামুগুৰিলৈ যাম পিছদিনা ৰাতিপুৱা দিগন্তৰ মাক দেউতাক আৰু ৰমেন তিনিও জামুগুৰিলৈ বুলি ৰাওনা হ'ল এটা সময়ত তেওঁলোক জামুগুৰি গৈ পালেগৈ জোনমণিহঁতৰ পদূলিতে এখন কাৰ ৰ'ল তাৰ পৰা নামিল কুশল শইকীয়া আৰু পূৰ্বেশ শইকীয়া আৰু লগতে ৰমেন তেওঁলোকক এনেকৈ দেখি জুনমণিহঁতৰ মাক দেউতাক আচৰিত হয় সেইদিনা দেওবাৰ আছিল বাবে জোনমণি দেউতাকো অফিচলৈ যোৱা নাছিল জোনমণিৰ মাকে কুশল শইকীয়াক চিনি পাইছিল সেয়া তেওঁ ভিতৰলৈ সোমাই গ'ল আৰু দেউতাকে তেওঁলোকৰ ফালে আগবাঢ়ি আহিল জোনমণিৰ দেউতাকে কুশল শইকীয়া আৰু পূৰ্বে শইকীয়াক আগতে দেখা নাই যদিও লগত ৰমেনক দেখি অনুমান কৰিব পাৰিছে যে তেওঁলোক দিগন্তৰ মাক দেউতাকে হ'ব আহক আহক তেওঁ দিগন্তৰ দেউতাকহঁতক ভিতৰলৈ মাতি নিয়ে আৰু বহিবলৈ দিয়ে আপোনালোক দিগন্তৰ মাক দেউতাক হয় নিশ্চয় হয় আমি এই দুৰ্ভগীয়া ল'ৰাটোৰে মাক দেউতাক কুশল শইকীয়াই ক'লে আমি এনেকৈ ইয়ালৈ অহাত আপোনালোকে আচৰিত হৈছে কিজানি কিন্তু কি কৰিব উপায় নাই মোৰ ল'ৰা জীৱনৰ কথা আছে আপুনি বেয়া নাপায় যদি আপোনাৰ ছোৱালীক মাতি দিব নেকি নিশ্চয় এইবুলি কৈ জোনমণিৰ দেউতাক ভিতৰলৈ গ'ল আৰু কিছু সময়ৰ পিছত জোনমণিৰ হাতত চাহ লৈ ওলাই আহে দিগন্তৰ মাক দেউতাকে জুনমণিৰ ফালে চালে ইমান মৰম লগা এজনী ছোৱালী দিগন্তৰ পচন্দক খলাগ ল'লে দেউতাকে তেনেতে দিগন্তৰ মাকে জোনমণিৰ দেউতাকক উদ্দেশ্য কৰি ক'লে জোনমণিৰ মাকক মাতক আকৌ চিনাকি হওঁ তেতিয়াই জোনমণিৰ মাক সোমাই আহে আৰু দিগন্তৰ মাকক উদ্দেশ্যি নমস্কাৰ জনাই ক'লে ক্ষমা কৰিব আপোনালোকৰ লগত চিনাকি হোৱাৰ মোৰ অকণো আগ্ৰহ নাই তথাপিও ঘৰলৈ অহা আলহী ভগৱান বুলি ভাবোঁ সেয়েহে ওলাই আহিলোঁ লগে লগে হাঁহি এটা মাৰি দিগন্তৰ দেউতাকে ক'লে সঁচাই আজি মই বিশ্বাস কৰিলোঁ যে ভগৱান আছে নহ'লেনো পৃথিৱীত ইমান ছোৱালী থকাৰ পিছতো আপোনাৰ ছোৱালীকহে পালেনে মোৰ ল'ৰাই প্ৰেম কৰিবলৈ কথাষাৰ অলপ আধৰিত লগা নহয়নে মিছ মঞ্জু এয়া সকলো তেওঁৰে লীলা গতিকে আপোনাক অনুৰোধ কৰোঁ যাতে ল'ৰা ছোৱালীহালৰ প্ৰেমত বাধা হৈ থিয় নিদিয়ে অতীতৰ কথাবোৰ ধৰি থাকি বৰ্তমানক বাধা দি কি লাভ হ'ব আপুনি কি কৈছে মই হ'লে একো বুজি পোৱা নাই জোনমণিৰ দেউতাকে দিগন্তৰ দেউতাকৰ ফালে চাই ক'লে তেতিয়া জোনমণি মাকে মাত লগালে অতীত পাহৰি বৰ্তমানক কেতিয়াও সজাব নোৱাৰি অতীতত কাৰ ভুল আছিল মোৰ নে আপোনাৰ মিছ মঞ্জু আপুনিহে মোক এৰি আঁতৰি আহিছিল কাৰ মোৰ চাকৰি নাছিল মই এটা সাধাৰণ খেতিয়ক আছিলোঁ আপুনি নিজে নিজকে খেতিয়ক সজাইছিল যাতে মই আপোনাৰ ওচৰৰ পৰা আঁতৰি যাওঁ মিছা কথা আপুনি সেইখিনিতেতো ভুল বুজিছিল আচলতে আপোনাৰ মনত মোৰ বাবে কোনো প্ৰেম নাছিলেই প্ৰেমে জাতি ধৰ্ম বৰ্ণ কৰ্ম এইবোৰ একোৱেই নিবিচাৰে মাত্ৰ যিজনক ভাল পায় তেওঁকহে বিচাৰে কিন্তু আপুনি তাৰ সম্পূৰ্ণ বিপৰীত আপুনি মোক কেতিয়াও বিচৰা নাছিল মাত্ৰ মোৰ কোৱালিফিকেশ্যন ভাল আছিল আৰু আপুনি নিশ্চিত আছিল যে মইতো এটা চাকৰি পামেই আৰু মোৰ লগত আপোনাৰ জীৱনটো সুখেৰে পাৰ হ'ব আপুনি এজন চাকৰিয়াল মানুহৰ পত্নী হিচাপেহে নিজকে চাব বিচাৰিলে কিন্তু মই চাকৰি নিবিচাৰি খেতিৰ প্ৰতিহে বেছিকৈ আগ্ৰহ দেখুৱালোঁ আৰু ইয়াতে তোমাৰ সপোন ভাঙি চুৰমাৰ হ'ল সেয়েহে আপুনি সিদিনা ইমান নিষ্ঠুৰভাৱে কথা কেইষাৰ কৈ আহিছিল কুশল তুমি মোক পাহৰি যোৱা মই তোমাৰ লগত কেতিয়াও বিয়াত বহাৰ সপোন দেখিব নোৱাৰোঁ ইমানখিনি পঢ়া শুনা কৰি যেতিয়া তুমি খেতিয়ক ক'ব খুজিলা কিন্তু মই তোমাৰ লগত বোকা পানীৰ সৈতে জীৱন নিৰ্বাহ কৰিব নোৱাৰোঁ গতিকে তুমি মোক আৰু কেতিয়াও লগ কৰিবলৈ নিবিচাৰিবা তুমি লগ কৰিবলৈ বিচাৰিলেও মই বেয়াকৈ ক'বলৈ কিন্তু বাধ্য হ'ম অ'কে বাই সেয়েহে মই আপোনাক আৰু কেতিয়াও লগ কৰিবলৈ সাহস নকৰিলোঁ আৰু মই নিজকে লৈ ব্যস্ত হৈ গ'লোঁ খেতি কৰাৰ নতুন নতুন প্ৰক্ৰিয়া আহৰণ কৰিবলৈ ল'লোঁ মই তোমাক কেতিয়াও দোষাৰোপ কৰা নাছিলোঁ কিয়নো মই ইমানখিনি পঢ়ি শুনি এনেকৈ খেতি কৰিবলৈ লোৱাত গাঁৱৰ বহুত মানুহে মোক হাঁহিছিল ইমানখিনি পঢ়া শুনা কৰাৰ পিছতো যদি খেতিয়েই কৰিব লাগে তেনেহ'লে পঢ়ি কি লাভ খেতি কৰিবলৈতো শিক্ষা নালাগে কিন্তু মই এইটোৱে প্ৰমাণ কৰিবলৈ বিচাৰিছিলোঁ যে খেতি কৰিবলৈও শিক্ষাৰ প্ৰয়োজনীয়তা আছে কাৰণ গাঁৱৰ বাকীবোৰ খেতিয়কে এবিঘা মাটিত যেতিয়া সাতৰ পৰা আঠ মোন ধান উৎপাদন কৰিছিল তেতিয়া মই এবিঘা মাটিত বিছ মোন ধানৰ উৎপাদন কৰিছিলোঁ আৰু মই কেনেকৈ ইমান বেছি ধান উৎপাদন কৰিছিলোঁ সেই বিষয়ে তেওঁলোককো কৈছিলোঁ কিন্তু তেওঁলোকৰ মাটিবোৰ বেয়া হ'ব বুলিয়েই মোৰ কথা শুনিবলৈ বিচৰা নাছিল তাৰ পিছত মই গাঁৱৰে কেইজনমান শিক্ষিত ল'ৰাক মাতি আনি এখন সভা কৰিলোঁ আৰু তেওঁলোকক বুজাবলৈ চেষ্টা কৰিলোঁ যে শিক্ষা কেতিয়াও চাকৰিমুখী হ'ব নালাগে শিক্ষা সদায় কৰ্মমুখীহেহে হ'ব লাগে তেতিয়া নিজৰ লগতে সমাজৰ উন্নতিৰ দুৱাৰ সোধ হ'ব শিক্ষাই নিজক স্বাধীন হ'বলৈ শিকায় পৰাধীন হ'বলৈ নিশিকায় মই এইটো ক'ব বিচৰা নাই যে চাকৰি পালেও চাকৰি কৰিব নালাগে কিন্তু চাকৰি পিছত পাগল হ'ব নালাগে যিজনৰ নিজৰ কামৰ ওপৰত বিশ্বাস আছে তেওঁ চাকৰি বিচাৰিব আৰু যিজনে নিজে নিজৰ ওপৰত বিশ্বাস ৰাখে তেওঁ বিজনেছ বা ব্যৱসায় কৰিব আৰু এনেকৈ গাঁৱৰ বহুতো ল'ৰা মোৰ কথাত একমত হৈছিল আৰু হাতে কামে লাগিছিল আৰু আজি প্ৰমাণ হিচাপে মই মোৰ নিজৰে উদাহৰণ দিব পাৰোঁ কাৰণ মই আজি এজন ধনী মানুহৰ শাৰীত নিজৰ ধনী হ'লোঁ আৰু আন দহজন লোকক চৰকাৰী চাকৰি নোহোৱাকৈ নিজৰ ভৰিৰ ওপৰত থিয় হ'ব পৰা কৰিলোঁ গতিকে মই মোৰ শিক্ষাৰ সৎ কামত লগালোঁ কিন্তু আপুনি কি কৰিলে মিছ মঞ্জু আপুনি মাথো এজন চাকৰিয়াল মানুহৰ পত্নী হোৱাটোৱেই আপোনাৰ শিক্ষাৰ উদ্দেশ্য আছিল নেকি তুমি জীৱনত কি কৰিলা তোমাৰ শিক্ষাৰ ৰান্ধনীৰ কামতে শেষ কৰিলা চাকৰিয়াল মানুহৰ লগত বিয়া হৈও জানো তুমি বিচৰা সুখ সুবিধাবোৰ পাইছা মই দেখাত নিশ্চয় নাই পোৱা গতিকে তুমি জীৱনত যিবোৰ নাপালা মই সেইবোৰ মোৰ বোৱাৰী জোনমণিক দিব বিচাৰোঁ দিগন্ত বিচাৰিলে জোনমণিক পৰুৱাই লৈ যাব পাৰিলেহেঁতেন কিন্তু সি মোৰ ল'ৰা মই তাক কেতিয়াও এনে শিক্ষা দিয়া নাই যি কৰ্মই আনৰ মনত দুখ দিব পাৰে মোৰ ল'ৰাই আনৰ মনত দুখ দি নিজে কেতিয়াও আনন্দ নকৰে মোক আৰু লাজ নিদিব জোনমণিৰ মাকে ক'লে মই ভুল বুজিছিলোঁ বাবেহে এনে কৰিছিলোঁ মোক ক্ষমা কৰি দিয়ক মোৰ ছোৱালীৰ সুখেই মোৰ সুখ আৰু মোৰ ছোৱালী আপোনাৰ ঘৰৰ বোৱাৰী হোৱাটো মোৰ বাবে সৌভাগ্যৰ কথা মাজনী যোৱা দিগন্তৰ মাক দেউতাকৰ আশীৰ্বাদ লগৈ এই বুলি কৈ জোনমুনিৰ মাকে তেওঁলোকৰ আগত হাতযোৰ কৰিলে আৰু তেতিয়ালৈ তেওঁৰ দুবাৰে দুধাৰি চকুলো বৈ আহিছিল তেতিয়াই লগে লগে দিগন্তৰ মাক থিয় হৈ জোনমুনিৰ মাকক সাৱটি ধৰি ক'লে আপুনি চিন্তা নকৰিব আপোনাৰ ছোৱালীক মই বোৱাৰী নহয় ছোৱালীৰ দৰে ৰাখিম আৰু আপুনি কন্দা কটা বাদ দি যোঁৱাই আদৰিবলৈ সাজু হওক বুজিছে নহয় আমি এতিয়া আহোঁ কাইলৈ দিগন্ত আহি জোনমণিক আঙুঠি পিন্ধাই থৈ যাবহি আৰু তাৰ পিছতেই বিয়াৰ দিনবাৰ চাই আমি আগবাঢ়িম এনেকৈ দুটি মন আৰু দুখন ঘৰৰ মিলন হ'ল জোনমণি আৰু দিগন্তৰ প্ৰেমে পূৰ্ণতা পালে প্ৰেম জনমাই জনমে বন্ধুসকল আজি এই কাহিনীটো শুনি কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব যদি ভাল পালে তেনেহ'লে ভিডিঅ' এটি লাইক কৰি দিবলৈ নাপাহৰিব আৰু চেনেলটো যদি প্ৰথম ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰি দিব নিতাও এনেধৰণৰ কাহিনী পাই থাকিবলৈ আজিলৈ আহোঁ ধন্যবাদ জয় অসম